দেশৰ উন্নয়নত ব্যৱহাৰ হ'ব শিক্ষা প্ৰতিষ্ঠানৰ পুঁজি। শিক্ষা প্ৰতিষ্ঠানৰ একাউণ্টত পূৰ্বৰ দৰে নাথাকিব চৰকাৰী ধন। চৰকাৰী ধন বিনিয়োগ হ'ব দেশৰ উন্নয়নমূলক কামত। এইটো এটা জেনেৰেল ডিচিশ্যন, এজ এ হোল গভৰ্ণমেণ্টৰ জেনেৰেল ডিচিশ্যন যে মানি শ্বুড নট বি পাৰ্কড ইন বেংকছ। এইটো চৰকাৰে বিবেচনা কৰিছে, ইয়াৰ অপ্টিমাম ইউজ কেনেধৰণে হ'ব। বহুতে চৰকাৰটো পইচাটো যদি এক চেকাৰত দিয়ে, পইচাটো দেশৰ উন্নয়নৰ কাৰণে ব্যৱহৃত হ'ব। ধনৰ প্ৰয়োজন হ'লে নিৰ্দিষ্ট প্ৰতিষ্ঠানে চৰকাৰক কৰিব লাগিব আবেদন। প্ৰতিষ্ঠানৰ আবেদনৰ ভিত্তিত চৰকাৰে মোকলাই দিব ধন। শিক্ষা প্ৰতিষ্ঠানৰ চৰকাৰী ধনক লৈ গুৰুত্বপূৰ্ণ নীতি নিৰ্দেশ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। আৰু সেই পইচাটো তেওঁলোকৰ ক্লেইমটো থাকিয়ে যাব। তেওঁলোকে এজেণ্ট হোৱেন তেওঁলোকে ফাণ্ড ৰিকুৱাৰমেণ্ট হয়, তেওঁলোকে গভৰ্ণমেণ্টলৈ লিখিলে সেই তাৰ বিপৰীতে গভৰ্ণমেণ্টে পইচাটো ৰিলিজ কৰি দিব। অৱশ্যে ৰাজ্যৰ শিক্ষা প্ৰতিষ্ঠানৰ ক্ষেত্ৰতে এই নীতি নিয়ম প্ৰযোজ্য নহয়। এই নীতি নিৰ্দেশনা প্ৰযোজ্য হ'ব ৰাজ্যৰ সকলো নিগম নিকায়, চৰকাৰী অৰ্ধ চৰকাৰী সকলো প্ৰতিষ্ঠানৰ ক্ষেত্ৰত। এই পইচা বিভিন্ন নিকায় নিগম চৰকাৰী অৰ্ধ চৰকাৰী প্ৰতিষ্ঠানত পইচাটো জমা থাকে, কোনোবাই ফিক্সড ডিপজিট কৰি থয়, এতিয়া তাৰ পৰা কাৰো একো লাভ নহয়। এতিয়াৰ পৰা কোনো চৰকাৰী প্ৰতিষ্ঠানৰ হাতত নাথাকিব ধন। চৰকাৰ প্ৰদান কৰা ধন লগে লগে উভতাই দিব লাগিব নিৰ্দিষ্ট নিগম নিকায়, চৰকাৰী অৰ্ধ চৰকাৰী সকলো প্ৰতিষ্ঠানে। অৱশ্যে যেতিয়া পুনৰ ধনৰ প্ৰয়োজন হ'ব তেতিয়া পূৰ্বে মুকলি কৰি ৰখা ধন উভতাই দিব নিৰ্দিষ্ট প্ৰতিষ্ঠানক। দেশৰ ভিতৰত শ্ৰেষ্ঠ ৰাষ্ট্ৰ গঢ়াৰ লক্ষ্যৰে ইয়াৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন চিন্তাধাৰা বুলি দাবী ৰণোজ পেগুৰ। আমাৰ বিভিন্ন চৰকাৰী অৰ্ধ চৰকাৰী প্ৰতিষ্ঠানসমূহে তেওঁলোকৰ পইচা তেওঁলোকে একাউণ্টত পাৰ্ক কৰি ৰাখে আৰু এনেধৰণে পাব্লিক মানি বেংক একাউণ্টত পাৰ্কিং কৰি ৰখাটো বিধি বহিৰ্ভূত। চৰকাৰী ধন বেংক একাউণ্টত পাৰ্কিং কৰা আইন বিৰুদ্ধ। তেনে আইন বিৰুদ্ধ কামৰ বিপৰীতে সংস্কাৰমুখী নতুন কাম কৰাৰ লক্ষ্য ৰাজ্য বিজেপি চৰকাৰৰ। পিছে ৰাজ্য চৰকাৰৰ এই নতুন পদক্ষেপ এতিয়া নিগম নিকায়, চৰকাৰী অৰ্ধ চৰকাৰী প্ৰতিষ্ঠানে কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়, কিয়নো চৰকাৰী মুৰব্বী একাউণ্টৰ বাহিৰে কোনো প্ৰতিষ্ঠানৰ একাউণ্টত নাথাকিব ধন। আৰু আবণ্টিত ধন যেতিয়া ব্যয় কৰিব তেতিয়াই কৰিব লাগিব আবেদন। তেনে সময়ত চৰকাৰী কাৰ্যালয়ত কামৰ বিনিময়ত ধন বিচৰা আন এক অশুভ পৰম্পৰাই গঢ় লৈ উঠাৰ সম্ভাৱনীয়তাও নুই কৰিব নোৱাৰি। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। দেশৰ উন্নয়নত ব্যৱহাৰ হ'ব শিক্ষা প্ৰতিষ্ঠানৰ পুঁজি। শিক্ষা প্ৰতিষ্ঠানৰ একাউণ্টত পূৰ্বৰ দৰে নাথাকিব চৰকাৰী ধন। চৰকাৰী ধন বিনিয়োগ হ'ব দেশৰ উন্নয়নমূলক কামত। এইটো এটা জেনেৰেল ডিচিশ্যন, এজ এ হোল গভৰ্ণমেণ্টৰ জেনেৰেল ডিচিশ্যন যে মানি শ্বুড নট বি পাৰ্কড ইন বেংকছ। এইটো চৰকাৰে বিবেচনা কৰিছে, ইয়াৰ অপ্টিমাম ইউজ কেনেধৰণে হ'ব। বহুতে চৰকাৰটো পইচাটো যদি এক চেকাৰত দিয়ে, পইচাটো দেশৰ উন্নয়নৰ কাৰণে ব্যৱহৃত হ'ব। ধনৰ প্ৰয়োজন হ'লে নিৰ্দিষ্ট প্ৰতিষ্ঠানে চৰকাৰক কৰিব লাগিব আবেদন। প্ৰতিষ্ঠানৰ আবেদনৰ ভিত্তিত চৰকাৰে মোকলাই দিব ধন। শিক্ষা প্ৰতিষ্ঠানৰ চৰকাৰী ধনক লৈ গুৰুত্বপূৰ্ণ নীতি নিৰ্দেশ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। আৰু সেই পইচাটো তেওঁলোকৰ ক্লেইমটো থাকিয়ে যাব। তেওঁলোকে এজেণ্ট হোৱেন তেওঁলোকে ফাণ্ড ৰিকুৱাৰমেণ্ট হয়, তেওঁলোকে গভৰ্ণমেণ্টলৈ লিখিলে সেই তাৰ বিপৰীতে গভৰ্ণমেণ্টে পইচাটো ৰিলিজ কৰি দিব। অৱশ্যে ৰাজ্যৰ শিক্ষা প্ৰতিষ্ঠানৰ ক্ষেত্ৰতে এই নীতি নিয়ম প্ৰযোজ্য নহয়। এই নীতি নিৰ্দেশনা প্ৰযোজ্য হ'ব ৰাজ্যৰ সকলো নিগম নিকায়, চৰকাৰী অৰ্ধ চৰকাৰী সকলো প্ৰতিষ্ঠানৰ ক্ষেত্ৰত। এই পইচা বিভিন্ন নিকায় নিগম চৰকাৰী অৰ্ধ চৰকাৰী প্ৰতিষ্ঠানত পইচাটো জমা থাকে, কোনোবাই ফিক্সড ডিপজিট কৰি থয়, এতিয়া তাৰ পৰা কাৰো একো লাভ নহয়। এতিয়াৰ পৰা কোনো চৰকাৰী প্ৰতিষ্ঠানৰ হাতত নাথাকিব ধন। চৰকাৰ প্ৰদান কৰা ধন লগে লগে উভতাই দিব লাগিব নিৰ্দিষ্ট নিগম নিকায়, চৰকাৰী অৰ্ধ চৰকাৰী সকলো প্ৰতিষ্ঠানে। অৱশ্যে যেতিয়া পুনৰ ধনৰ প্ৰয়োজন হ'ব তেতিয়া পূৰ্বে মুকলি কৰি ৰখা ধন উভতাই দিব নিৰ্দিষ্ট প্ৰতিষ্ঠানক। দেশৰ ভিতৰত শ্ৰেষ্ঠ ৰাষ্ট্ৰ গঢ়াৰ লক্ষ্যৰে ইয়াৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন চিন্তাধাৰা বুলি দাবী ৰণোজ পেগুৰ। আমাৰ বিভিন্ন চৰকাৰী অৰ্ধ চৰকাৰী প্ৰতিষ্ঠানসমূহে তেওঁলোকৰ পইচা তেওঁলোকে একাউণ্টত পাৰ্ক কৰি ৰাখে আৰু এনেধৰণে পাব্লিক মানি বেংক একাউণ্টত পাৰ্কিং কৰি ৰখাটো বিধি বহিৰ্ভূত। চৰকাৰী ধন বেংক একাউণ্টত পাৰ্কিং কৰা আইন বিৰুদ্ধ।
তেনে আইন বিরুদ্ধ কামৰ বিপৰীতে সংস্কারমুখী নতুন কাম কৰাৰ লক্ষ্য ৰাজ্য বিজেপি চৰকাৰৰ। পিছে ৰাজ্য চৰকাৰৰ এই নতুন পদক্ষেপ এতিয়া নিগম নিকায় চৰকাৰী অৰ্ধ চৰকাৰী প্ৰতিষ্ঠানে কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। কিয়নো চৰকাৰী মুৰব্বী একাউণ্টৰ বাহিৰে কোনো প্ৰতিষ্ঠানৰ একাউণ্টত নাথাকিব ধন আৰু আবণ্টিত ধন যেতিয়া ব্যয় কৰিব তেতিয়াই কৰিব লাগিব আবেদন। তেনে সময়ত চৰকাৰী কাৰ্যালয়ত কামৰ বিনিময়ত ধন বিচৰা আন এক অশুভ পৰম্পৰাই গঢ় লৈ উঠাৰ সম্ভাৱনীয়তাও নুই কৰিব নোৱাৰি। বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।